চৌনটা সন্তানৰ পিতৃ আব্দুল মজিদ, চৌনটা সন্তানৰ পিতৃ আব্দুল মজিদৰ মৃত্যু, 75 বছৰ বয়সত মৃত্যু আব্দুল মজিদৰ। চৌনটা শিশুৰ পৰিয়াল হিচাপে বিখ্যাত পাকিস্তানৰ নস্কি জিলাৰ আব্দুল মজিদৰ বুধবাৰে মৃত্যু হয়। 18 বছৰ বয়সতে ছগৰাকী যুৱতীক বিয়া কৰাইছিল মজিদে। চৌনটা শিশুৰ পৰিয়াল হিচাপে বিখ্যাত পাকিস্তানৰ নস্কি জিলাৰ আব্দুল মজিদে বুধবাৰে হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰে। তেওঁ পুত্ৰ শ্বাহ আলীয়ে দেউতাক হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰাৰ কথা প্ৰকাশ কৰে। উল্লেখ্য যে মৃত্যুৰ সময়ত তেওঁ বয়স আছিল 75 বছৰ আৰু গাড়ী চলাই থকাৰ অৱস্থাত আকস্মিক মৃত্যু হয় আব্দুল মজিদৰ। পেছাত চালক আব্দুল মজিদ আফগানিস্তানৰ সৈতে সংলগ্ন বেলুচিস্তানৰ নস্কি জিলাৰ কালি মংগল গাঁৱৰ বাসিন্দা আছিল। উল্লেখ্য যে নস্কি বেলুচিস্তানৰ ৰাজধানী কুৱেটাৰৰ পৰা প্ৰায় 130 কিলোমিটাৰ পূবত অৱস্থিত। আব্দুল মজিদ আৰু তেওঁৰ বৃহৎ পৰিয়ালৰ বিষয়ে বাতৰিটো প্ৰথমবাৰৰ বাবে 2017 চনৰ লোকপিয়ল উপলক্ষে ৰাজহুৱা কৰা হৈছিল। আব্দুল মজিদে প্ৰথম বিবাহ কৰিছিল 18 বছৰ বয়সত। তেতিয়া তেওঁ 6গৰাকী যুৱতীৰ সৈতে বিবাহ সম্পন্ন হৈছিল, যাৰ ভিতৰত পৰৱৰ্তী সময়ত 2গৰাকীহে আব্দুল মজিদৰ জীৱনত আছিল আৰু পিছত তেখেতে কেইবাগৰাকীও যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হয়। খবৰ অনুসৰি আব্দুল মজিদৰ চৌনটা সন্তানৰ ভিতৰত 12জনৰ হত্যা কৰা হৈছিল। আনহাতে 42টা সন্তান এতিয়াও জীৱিত আছে, যাৰ ভিতৰত আছে 22জন পুত্ৰ আৰু 20গৰাকী কন্যা সন্তান। 1917 চনৰ লোকপিয়ল অনুসৰি কুৱেটা চহৰৰ বাসিন্দা জান মহম্মদ খিলজী আছিল 2017 চনলৈকে 36টা সন্তান জন্ম দিয়া আটাইতকৈ বিখ্যাত পিতৃ। কিন্তু পৰৱৰ্তী সময়ত আব্দুল মজিদ কুৱেটাৰ সৰ্বাধিক সন্তান জন্ম দিয়া লোক হিচাপে পৰিগণিত হয়। আব্দুল মজিদৰ পুত্ৰ শ্বাহ আলীৰ মতে তেওঁ পিতৃৰ 12জন ভগ্নী আৰু ভাতৃৰ মৃত্যু হৈছিল। আনহাতে তেওঁ দেউতাকে 42টা সন্তানৰ শিক্ষা আৰু অন্যান্য প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ শেষলৈকে চেষ্টা কৰিছিল। সমান্তৰালকৈ শ্বাহ আলীৰ অনুসৰি চৌৱনটা শিশুৰ প্ৰয়োজনীয়তা পূৰণ কৰাটো সহজ কাম নহয়, কিন্তু আমাৰ দেউতা আব্দুল মজিদে আমাৰ প্ৰয়োজনীয়তা পূৰণ কৰাৰ বাবে সমগ্ৰ জীৱন চেষ্টা কৰি আহিছিল আৰু নিজৰ সন্তানক শিক্ষিত কৰিবৰ বাবে আৰু আন প্ৰয়োজনীয়তা পূৰণ কৰিবলৈ পৃথকে কাম কৰি অধিক কষ্ট কৰিবলগীয়া হৈছিল। তেওঁ এখন জাম্বাদ অৰ্থাৎ ইৰাণী বাণিজ্যিক বাহন আছিল আৰু সেইখনৰ চালক আছিল আব্দুল মজিদ। তেওঁ বৃদ্ধ বয়স হোৱা স্বত্তেও তেওঁ মৃত্যুৰ আগলৈকে গাড়ী চলাই আছিল। পুত্ৰ শ্বাহ আলীয়ে লগতে আৰু কৈছিল যে দেউতাক আব্দুল মজিদে যি এটা ডাঙৰ পৰিয়ালৰ খৰচ পূৰণ কৰিবলৈ চেষ্টা সদায় অব্যাহত ৰাখিছিল, যাৰ বাবে তেওঁ কেতিয়াও বিশ্ৰাম লোৱা নাছিল। পাকিস্তানৰ এইগৰাকী চৌৱনটা সন্তানৰ পিতৃ আব্দুল মজিদে ইমান এটা ডাঙৰ পৰিয়াল পোহপাল দিবলৈ পোৱা নাছিল কোনো চৰকাৰী সাহায্য। বহু সমস্যাৰ মাজেৰে আব্দুল মজিদে নিজৰ চিকিৎসাৰ বাবেও বহু সময়ত টকাৰ যোগাৰ কৰিব নোৱাৰে, ফলত আব্দুল মজিদৰ পৰিয়ালৰ লোকে তেখেতৰ চিকিৎসাৰ খৰচ বহন কৰিব নোৱাৰিলে। তাৰ পিছতেই পাকিস্তানৰ এইগৰাকী চৌৱনটা শিশুৰ অৰ্থাৎ সন্তানৰ পিতৃ আব্দুল মজিদৰ মৃত্যু হয়।